এগৰাকী বিৰল প্ৰতিভাৰ ছাত্ৰ যতে যায় লগত লৈ যায় আটাইতকৈ ভালপোৱা সামগ্ৰীবিধ কি কলেজ কি ভ্ৰমণ সকলোতে সাৰথি এবিধ সামগ্ৰী সাৰথিবিধ হৈছে বাঁহী দ্বাদশ শ্ৰেণীৰ এয়া হৈছে আপ্ৰামেয়া চেছাত্ৰী আপ্ৰামেয়া চেছাত্ৰী নামৰ এই ছাত্ৰগৰাকী এতিয়া হঠাৎ ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে এক মিনিটৰ এটা বিশেষ ভিডিঅ' ৰেলেৰে ভ্ৰমণ কৰাৰ সময়ত জনপ্ৰিয় হৈ পৰিছে ছাত্ৰগৰাকী কাৰণ এটাই হৃদয় জোৰ পৰি যোৱা বাঁহীৰে মন্ত্ৰমুগ্ধ কৰিছে আটাইকে ছাত্ৰগৰাকীৰ বাঁহীৰ সুৰত অধিক জীপাল হৈ প্ৰাণ পাই উঠিছে বন্দে মাতৰম শুনক ছাত্ৰগৰাকীৰ বাঁহীৰ মায়া আপুনি নিশ্চিতভাৱে বাঁহীৰ সুৰত হৈ পৰিব মোহাচ্ছন্ন আনহাতে ছাত্ৰগৰাকীৰ এই ভিডিঅ' ভাইৰেল হৈ পৰাৰ পাছতেই এতিয়া ছ'চিয়েল মিডিয়াত সকলোৱে প্ৰশংসাৰে উপচাই পেলাইছে ছাত্ৰগৰাকীক নিউজ টেক্স ৰিপৰ্ট টাইম 8